হেল্লো ফ্রেন্ডস, আশা করো সকল ভালে আছে। পুনের একটা ভিডিও লো মরণ জীবনে আপনার সকলকে মোট চ্যানেল পুনর্বার স্বাগত জানাইছো। আর দেখিছেনে সাজি কাছি লইছো, যাওয়া ব্লগত যে আপনার দেখাইছিল জোরণ দিবলে গেছিল, সো আজি হয়েছে বিয়া। তো যাম যামকে যাব পারা এটা উলাইছো আমি এয়া দুইটায়ে, ইফালে মানুষজন আর মই একবার উলাইছো, একে দরা ঘরও পামগে, কারণ এতিয়া আকো বরযাত্রীর লগতো আহিব লাগিব। আর যেহেতু আপনার যাওয়া ব্লগত কইছিলুয়ে যে লড়াটো ফালৰ পৰাও অলপ চলপ নিজৰ, মানে আকো ছোৱালীজনীও মোৰ জেঠাইৰ ছোৱালী তেনেকুৱা হয়, আর মোৰ জাজনীৰ ককায়েকৰ বিয়া যেহেতু সেইফালেও নগলে নহব, সেইকাৰণে একদম ওলাইছো, একদম বরযাত্রীর লোকে পামগৈ। এতিয়া প্রথমে যাওঁ ছোৱালীজনীৰ ঘৰত, তাতে ধুনীয়াকে অকমান থাকি মেলি যামগে একেবাৰে লড়াটোৰ ঘৰলে, আকো লড়াটোৰ লগত আহিম। দৰাৰ সাইডৰ পৰা আহিমগে আৰু আকৌ ছোৱালীজনী নিবলে, কাৰণে তেনেকুৱা ধৰণৰ কথা সবফালে মিলাব লগা হৈছে, আৰু যিহেতু দুইফালেও নিজৰে পৰে যে, সো এনেকে আৰু মিলাই মেলি কৰিব লাগিব আৰু। সো এতিয়া একদম ওলাই মেলি লৈছো, ইয়া দেখিছে আজি এনেকে ওলাইছো একদম, কেনেকুৱা লাগিছে জনাব আকৌ দেই। একদম গৈ মেলি আপোনালোকক বিয়াখন দেখাবলৈ কাৰণে চেষ্টা কৰিম, যিহেতু আজি বিয়া আৰু বিয়া বুলি ক'লে আমিতো একদম চাই মেলি খুবেই ভাল পাওঁ নহয় জানো। ঠিক আছে, তেতিয়াহ'লে এতিয়া বেছি কথা পাতি নাথাকো, গৈ মেলি আপোনালোকক সকলোখিনি দেখুৱাই আছো, বলক তেতিয়াহ'লে গৈ থাকোঁ। দাদা ভিডিও করেছে, তোমালোক ভিডিও করে না ব্লো সিম্পল এনি হাউ এনি পূজাটো ভালে চাওঁ, পূজাটো লোৱাচোন, পূজা দেৱী নেকি, আহি পালোহি দৰাৰ ঘৰলে। পিছফালে চাব নালাগে ন, সখীটো আকৌ লগত যা,
ভিডিও চাবলে পায় দিনৰটো বেলেগ এতিয়া মানে এইটো সাজত তো এইফালে সবতকে ডাঙৰ কথাটো হৈছে এইফালে আমাৰ এই টিকলি কেজনীয়ে কি কি লবলৈ ৰখি আছা কৈ দিয়াচোন জোতা লবলৈ কিন্তু জোৰে কোৱা অকণমান জোতা নাই থা জোতা লবলৈ জোতা লবলৈ ৰখি আছা এটা পাবা জানো জোতাযোৰ মই মিতিয়া গাড়ীৰ ভিতৰত আছে এতিয়া গাড়ী লাহে লাহে ক'ব লাগিব শুনি আছে কাক ক'বা বামুণক ক'বা নি মামুণক ক'ম বামুণক কি ক'বা ইমান দূৰ খোজকাঢ়ি আহিছে ন হয়নে ইমান দূৰ খোজকাঢ়ি আহিছে দৰাটো জোতাযোৰ লেতেৰা হৈ যাব ন তুমি সেই যে মোনাকেইটা দেখিছা তাৰ ওচৰত গৈ পেলাই যে চাবা যোৱা মানুহ আছে ন দেখিছেনে একদম জোতা ল'বলৈ কাৰণে কেনেকৈ ৰখি আছে এইফালে আপোনাৰ জোৱাইৰ দেহা এডোখৰ লৈ গ'ল নহয় গতিকে নবৌ মাতিব দাঙি চোৱা আপোনালোকৰ মানুহে কইনা ঘৰৰ মানুহে এই মাননীৰ কথা কোৱাৰ কাৰণে আমি তেনেকৈ দিছোঁ দৰালৈ ফোন গৈ আছে দেই আমাৰ ইয়াত হেল্ল' অঁ লোকে দৰাৰ লগত কথা পাতি আছে এইফালে কইনা আহিছে আহিছে বোলে কিবা আৰু ইয়াত আৰু আহিব কিবা খিচিঙি কৰিলে অঁ এইবাৰ অকণমান পাৰি আৰু ন এইবাৰ কৈ দিয়া কোৱা এইবাৰ যাব এইবাৰ উঠিছে দিয়া আমাৰ কইনা কত কি হয়
কি নাম আছিলে আপুনি ভাল লাগিলে এতিয়া আহি মেলি ঘৰ পালোহি এতিয়া তিনিটাই বাজিব হ'ল আৰু সিফালে আৰু নগ'লোগৈ আৰু দৰাৰ লগত কাৰণ আকৌ আহিব লাগিব ইমান দূৰ গৈ মেলি ৰিটাৰ্ণ সেইকাৰণে এতিয়া ঘৰলৈ বুলি আহিলোঁ চ' আজি ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি মোৰ এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু যদি পেজত চাই আছে ফ'ল' কৰি দিব চ' আজিলৈ আহিছোঁ তেন্তে বাই বাই।